Udah. So hello guys, sekolah kamu ini tapi dulu aku lihat sekarang naik so aku lihat sebab hal leh mau balik. Aru ini mau video di bawah nih kan mau belek epinesu ya tentu network napa itu karena pun follow masih mau video dia. Aru এতিয়া মই কবলৈ গলে বখি মাছ ধৰোঁগে বহু মানে মাছ ধৰি পোৱা নাই সেইকাৰণে ট্ৰাই কৰোঁগে মাছ উঠে নুঠে চাই থাকক ভিডিঅ'টো স্কিপ নকৰি বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এজন মই অসম মুখা নৰখিলে বখি পাবলৈ একদম মানে উৎপাত অকলে পাই আছে এয়া হাতা লৈছোঁ আৰু বখি আৰু মই এইবাৰ প্ৰথম ফাৰ্ষ্ট টাইম বখি পাই পোৱা নাই আজিলৈকে সেইকাৰণে মাছ উঠে নুঠে চাইছোঁ মাছ বে টুপটো খাই দিছে মানে টেঙৰ মানে ডাঙৰ দিলেও খাই দিছে কিন্তু মোৰ টুপ দিয়া হৈছে নাই নাজানো মাছ উঠে নুঠে তাকেহে ট্ৰাই কৰি আছোঁ উঠিলে হয় দেখিছে দেখিছে প্ৰথম জাপানী কাৰ মাছ এটা ধৰিলোঁ প্ৰথম সৰুকৈ উঠিলে একো নাই প্ৰথমতে যে উঠিলে সৰু মাছ এটা এয়া আকৌ এটা উঠি গ'ল মাছ খালি সৰু হ'ল মোৰ লাগটো ইমানেই ভাল মাছ উঠিয়ে আছে প্ৰথমবাৰ ধৰিছে যে সেইকাৰণে মাছ পূৰা উঠিছে চবে দেখিছা যে ইমানখিনি উঠিলে প্ৰথম বখি পাইছোঁ কাৰণে আৰু জাপানী কাৱৈ আৰু কিবা পুঠি চুটি আৰু বহুত মাছ আছে মই বেছিভাগ নাম নাজানো মাছৰ নাম খাই ভাল পোৱাৰ কাৰণে ধৰিলোঁ চ' গাইজ মোৰ ফাৰ্ষ্ট অভিজ্ঞতা চাই কেনেকুৱা পালা মোক কমেণ্টত জনাবা আৰু মই ফাৰ্ষ্ট মাছ ধৰিছোঁ তেনেকৈ বখি ক'তো পোৱা নাই মই টাউনত থাকোঁ গাঁৱত খুব কমেই আহোঁ তথাপিও বখি পাই চালোঁ ভবা নাছিলোঁ ইমানগাল উঠিলে মাছ আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালা কমেণ্টত জনাবা আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু বেল আইকন টিপি দিবা তেতিয়া মোৰ নেক্সট ভিডিঅ' পাবা আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ নেক্সট ভিডিঅ' মই সোনকালে সোনকালে আনিম চ' সকলোকে আজি বাই বাই